Good morning. Purunga sawa. To aaj start ek bikhe karanot video edilu aru video tu hoise workout. Rati pa hoy uthi workout kora to sokol kane bhal. To ahok kyono aaj duta man ishte pa ami hiku. Mor bondhu hikabo. Start korise. এনেকুৱা কৰাৰ লগে লগে ভৰিটো ষ্ট্ৰেট ফিল কৰিব আপোনালোকে ফাৰ্ষ্ট ষ্টেপ এনেকৈ কৰি ল'ব ছেকেণ্ডত এইটো কৰিব যিমান পাৰে ইয়াত আমি ইমান কৰি নেদেখুৱাওঁ আপোনালোকে যদি পাৰে এইটো দহবাৰতকৈ বেছি কৰিব আপোনালোকৰ কাৰণে ভাল আপোনালোকে ষ্ট্ৰেট ফিল কৰিব ৰাতিপুৱা শুই উঠি সদায় এনেকুৱা কৰিবলৈ যত্ন কৰিব নেক্সট ষ্টেপটো আছে তিনি নম্বৰত এনেকুৱা কৰিব যিমান পাৰে দহবাৰতকৈ বেছি কৰিব চেষ্টা কৰিব আপোনালোকে যদি বেছি কৰে আপোনালোকৰ কাৰণে ভাল খুবেই ৰিলেক্স ফিল কৰিব আপোনালোকে এনেকুৱা কৰাৰ পিছত দহবাৰতকৈ বেছি কৰাৰ পিছত আপ আপ অকে যিটো যিমান আপ আপ কৰি থ এইটো হাতত যিমান পাৰে পুৰা স্পীড যদি পাৰে আপোনালোকে লগাব চেষ্টা কৰিব যিমান পাৰে দহবাৰতকৈ যিমান পাৰে বিছ বাৰ ত্ৰিছ বাৰ চল্লিছ বাৰ যিমান পাৰে সিমান কৰিব এইটো যিমান কৰে আপোনালোকৰ কাৰণে ভাল এইটো কৰাৰ লগে লগে আপোনালোকৰ বেক বনটোৱে পুৰা ষ্ট্ৰং হ'ব বেক বনটো পুৰা ষ্ট্ৰং হ'ব ৰাতিপুৱা কৰাৰ লগে লগে সদায় আমাৰ কামি ৰাছ হাড়ডাল ষ্ট্ৰং হ'ব লাগে তো এক্সাৰচাইজ কৰাটো খুবেই ভাল সকলোৰ বাবে ৰাতিপুৱা কাৰণ আমি যিমানখিনি খাদ্য পাওঁ খাদ্য পোৱাৰ লগতে আমি যিবোৰ পুষ্টি সেইবিলাক পাবলৈ হ'লে আমি এক্সাৰচাইজ কৰিব লাগিব আৰু এক্সাৰচাইজ কৰাৰ পিছত সেইবিলাকে আমাৰ কাৰণে ষ্ট্ৰং ফিল যোনটো আমাৰ এনাৰ্জি লেভেলটো সেইটো কি কয় বঢ়াত সহায় কৰে এক্সাৰচাইজে তাৰ বিভিন্ন ধৰণৰ এক্সাৰচাইজ আছে প্ৰস্ৰাৱ কৰিব এতিয়া আপোনালোকে দুই এটা ষ্টেপ শিকালে শিকিলে আজি আমি মই এনেকুৱাই ভিডিঅ' দিব চেষ্টা কৰিম মোৰ যিমান বন্ধু আছে সকলোৱে আপোনালোকৰ কাৰণে শিকাব আপোনালোকক শিকাব এক্সাৰচাইজ কৰা সদায় ৰাতিপুৱা চ' তেতিয়ালৈকে আপোনালোকে সদায় চাবলৈ নাপাহৰিব এণ্ড একচুৱেলি সেইটো কৰিব চেষ্টা কৰিব ৰাতিপুৱা শুই উঠি যিমান ৰাতিপুৱা শুই উঠিব পাৰে আপোনালোকৰ কাৰণে ভাল সুস্বাস্থ্যৰ সকলোতে কামনা কৰিম আৰু নিজে নিজৰ সুস্বাস্থ্য নিজৰ শৰীৰৰ প্ৰতি যদি আপোনালোকৰ অলপো ইউনো যদি চিন্তাটো আছে তেন্তে খোৱা বোৱাৰ লগতে এক্সাৰচাইজ কৰাটো মেইন থিং চ' আশা কৰোঁ ভিডিঅ'টো হেল্পফুল হ'ব যিমান পাৰে ইয়াতে এইটো কম দেখুৱাইছোঁ ইয়াতকৈ বেছি যদি পাৰে আপোনালোকে কৰিবলৈ চেষ্টা কৰিব চ' জানে ভিডিঅ'টো কি কৰিব লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এণ্ড চি ইউ গাইজ বাই বাই এণ্ড গুড মৰ্ণিং